আছলাম আইকুম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ এখন এফিলিয়েটেড বি এড কলেজ বিশ্বনাথ কলেজ অফ এডুকেশ্যন এড্ৰেছটো হ'ল পোষ্ট অফিচ চাৰিআলি শোণিতপুৰ ছেভেন এইট ফ'ৰ ওৱান ছেভেন ছিক্স আছাম এই বিশ্বনাথ কলেজ অৱ এডুকেশ্যন এই কলেজখনত দুহেজাৰ বাইছ বৰ্ষৰ বি এড এডমিশ্যনৰ ন'টিফিকেশ্যন পাব্লিছ হৈছে গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম যে এই বিশ্বনাথ কলেজ অৱ এডুকেশ্যনত বি এড এডমিশ্যনৰ ফৰ্মসমূহ কেতিয়া দিব কেতিয়া ফৰ্ম চাবমিট কৰা লাষ্ট ডেট মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব এডমিশ্যন কেতিয়া হ'ব এই গোটেইখিনি তথ্য মই আপোনালোকৰ লগত পুংখানুপুংখভাৱে শ্বেয়াৰ কৰিবলৈ লৈ আছোঁ গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে দেখা পাইছে ইয়াত বিশ্বনাথ কলেজ অৱ এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইট ইয়াতে আপোনালোকে যদি ভিজিট কৰে তেতিয়াহ'লে এণ্ট্ৰেকুৱাৰ্টি ইণ্টাৰফেচ দেখা পাব ত' মই প্ৰথমতে এই বিশ্বনাথ বি কলেজ অফ এডুকেশ্যনৰ বি এড এডমিশ্যনৰ ন'টিছটো ডাউনলোড কৰি ল'ম চ' আপোনালোকে দেখা পাইছে ছাইডত ন'টিফিকেশ্যন ইয়াতে বি এড এডমিশ্যন ন'টিছ টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি থ্ৰী দেখা পাইছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এই বি এডৰ ন'টিফিকেশ্যনটো ডাউনলোড কৰিব পাৰিব এইখনেই হ'ল বি এডৰ ন'টিফিকেশ্যন বিশ্বনাথ কলেজ অৱ এডুকেশ্যনৰ অফিচ অফ দ্য প্ৰিঞ্চিপালৰ পৰা আহিছে ইয়াতে দেখা পাইছে দিছ ইজ ফৰ দ্য ইনফৰমেশ্যন অফ অল দ্য কেণ্ডিডেটছ হু আৰ ইলিজিবল এজ পাৰ দ্যা ফাইনেল মেৰিট লিষ্ট অফ গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান পাব্লিছ অন ডেটেড ফিফ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু কেন এপ্লাই ফৰ এডমিশ্যন ইন টু দ্য বি এড কৰ্চ ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি থ্ৰী এজ পাৰ দ্য ফলয়িং শ্বিডিউল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যি বি এড এণ্ট্ৰেন্স এক্সাম পাতিছিলে সেই বি এড এণ্ট্ৰেন্স এক্সাম পা পাছ কৰিছে একৰ্ডিং টু দ্য মেৰিট লিষ্ট অফ ফিফ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ ফিফ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু তাৰিখে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এখন অফিচিয়েল ৱেবছাইট অফিচিয়েল মেৰিট লিষ্ট অৰ্থাৎ ফাইনেল মেৰিট লিষ্ট দিয়া হৈছে সেই মেৰিট লিষ্ট হিচাপে যিসকলে পাছ কৰিছে তেওঁলোকেহে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু পাছ মানে যিসকলৰ মাৰ্কছ কাট অফ মাৰ্কছ নাইবা তাৰ ওপৰত আছে তেওঁলোকে ছ' ইয়াতে চাওক দিয়া আছে দ্য কলেজ হেজ ফিক্স দ্য এডমিশ্যন ডেটছ ইন দ্য ফলয়িং মেনাৰ এডমিশ্যন ফৰ্ম ইছ্যু ফ্ৰম ছিক্স জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ ছিক্স জানুৱাৰীৰ পৰা এডমিশ্যন ফৰ্মসমূহ দিয়া আৰম্ভ হৈছে লাষ্ট ডেট অফ ফৰ্ম চাবমিশ্যন টেনথ জানুৱাৰী দহ জানুৱাৰী তাৰিখলৈকে আপোনালোকে ফৰ্মসমূহ কালেক্ট কৰি দহ জানুৱাৰী তাৰিখেই ছাবমিট কৰিব লাগিব অৰ্থাৎ দহ জানুৱাৰী হ'ল ফৰ্ম চাবমিট কৰা লাষ্ট ডেট ইয়াৰ আগতো কৰিব পাৰে অসুবিধা নাই তাৰপিছত কৈছে ন'টিফিকেশ্যন অফ মেৰিট লিষ্ট অফ ষ্টুডেণ্টছ টুৱেলভ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু আৰু বাৰ জানুৱাৰী তাৰিখে আপোনালোকে মেৰিট লিষ্টটো পাই যাব ডেট অফ এডমিশ্যন এইটিন জানুৱাৰী এণ্ড নাইনটিন জানুৱাৰী অৰ্থাৎ ওঠৰ আৰু ঊনৈছ জানুৱাৰী তাৰিখে এডমিশ্যন হ'ব গতিকে এইখিনি ইয়াতে উল্লেখ আছিলে মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ তাৰপিছত কৈছে যে ইয়াতে আপোনালোকে কি কি ডকুমেণ্টছ জমা দিব লাগিব ফৰ্মৰ লগত ছ' আপোনালোকে মাৰ্কশ্বিট অফ এইচ এছ এল চি হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী চ' মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী নাইবা মাষ্টাৰ ডিগ্ৰী মাৰ্কশ্বিটটোৰ জেৰক্স কপি দিব লাগিব ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট অফ জি ইউ গুৱাহাটী বিশ্ববিদ্যালয় ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট নাইবা বেলেগ ইউনিভাৰ্চিটিৰ হ'লেও চলি যাব পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ ওৱান কপি এখন পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব কাষ্ট চাৰ্টিফিকেট ফৰ এছ টি এছ চি অ' বি চি এম অ' বি চি ই ডব্লিউ এছ এই কেটাগৰীৰ বাবে কাষ্ট চাৰ্টিফিকেট লাগিব এডমিট কাৰ্ড এণ্ড স্ক'ৰ কাৰ্ড অফ বি এড এণ্ট্ৰেন্স এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান মেণ্ডেটৰী অৰ্থাৎ দুহেজাৰ একৈছৰ যি বি এড এণ্ডেঞ্চ হৈছিলে সেই বি এড এণ্ডেঞ্চৰ এডমিট কাৰ্ড আৰু আৰু পাঁচ জানুৱাৰী তাৰিখে যি মেৰিট লিষ্ট প্ৰকাশ হৈছে সেই মেৰিট লিষ্টৰ যিখন পেজত আপোনাৰ নাম আছে সেই পেজত প্ৰিণ্ট আউট ওলাই জমা দিব লাগিব তাৰপিছতকৈ হৈছে যে অৰিজিনেল ডকুমেণ্টছ মাষ্ট বি প্ৰডিউচ এট দ্য টাইম অফ এডমিশ্যন যেতিয়া এডমিশ্যন হ'ব সেই সময়ত আপোনালোকে গোটেই ডকুমেণ্টছবিলাকৰ অৰিজিনেল কপি দেখুৱাব লাগিব ইনকমপ্লিট এপ্লিকেশ্যন ফৰ্ম উইল বি ৰিজেক্টেড আৰু যদি আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ইনকমপ্লিট ৰাখে তেতিয়াহ'লে তেওঁলোকে ৰিজেক্ট কৰি দিব আৰু তলত চাইন কৰিছে বিশ্বনাথ কলেজ অৱ এডুকেশ্যনৰ প্ৰিন্সিপালে চ' এইখিনি কথা ইয়াতে উল্লেখ আছিলে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ এইটো ভিডিঅ' চাই আপোনালোকৰ উপকৃত আপোনালোকে উপকৃত হৈছে যদি উপকৃত হৈছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰিব আৰু ইফালে আপোনালোকে এইখন কলেজৰ কণ্টেক্ট নাম্বাৰটো পাই যাব মই এইবাৰ কৈ দিছোঁ জিৰ' থ্ৰী ছেভেন ওৱান ফাইভ টু টু থ্ৰী ওৱান টু টু এইটো নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে মোৰ চেনেললৈ যদি আপুনি নতুন আহিছে নাইবা মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে প্ৰতিটো ভিডিঅ' মিছ নকৰাকৈ চাই থাকিব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমান এটা সময় দিছোঁ জয় এ অসম জয় হিন্দ